প্ৰশিক্ষণ লৈছিলে আৰু তাৰপিছত গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত যিটো ষ্টেট লেভেল ৰেকৰ্ড আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ এটা ভিজন আছিলে এটা স্বপ্ন আছিলে আৰু সেই ষ্টেট লেভেল ৰেকৰ্ডত পাৰ্টিচিপেট কৰি গিনিজ ৱৰ্ল্ড ৰেকৰ্ড পাইছিলে আৰু আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশতে যোৱাকালি আৰু আজি অসমৰ আটাইকেইখন জিলাই কাভাৰ হৈছে আৰু বিহুৱতীসকলক এটা সন্মান জনোৱা হৈছে তেখেতসকলক চাৰ্টিফিকেশ্যন দিয়া হৈছে আৰু লগতে 25,000 ৰুপিজকৈ DBT তেখেতসকলৰ একাউণ্টত কৰা হৈছে তাৰে লগতে আমাৰ বাবে শুভ দিন আপোনালোকে গমেই পায় যে আজি আমাৰ ডিষ্ট্ৰিক্ট ডে চেলিব্ৰেশ্যন হয় আৰু 1983 ফাৰ্ষ্ট জুলাইত ডিষ্ট্ৰিক্টখনৰ ফাৰ্ষ্ট DCগৰাকীয়ে চাৰ্জ লৈছিলে ডিষ্ট্ৰিক্টখন ফৰ্ম হৈছিলে আৰু 40 ইয়াৰ্ছ আজি কোকৰাঝাৰ জিলাই কমপ্লিট কৰিছে চ' এই দুয়োটা প্ৰগ্ৰেম ইয়াতে আমি এটা আনুষ্ঠানিকভাৱে চেণ্ট্ৰেলি চেলিব্ৰেট কৰিছোঁ আৰু ইয়াৰ পিছত আমাৰ যিহেতু আজিকালি ডিষ্ট্ৰিক্ট আমাৰ ষ্টেটৰ বৰ্ডাৰ ভিলেজৰ ফাৰ্ষ্ট ভিলেজ অফ দ্য ভিলেজ বুলি অফ দ্য কাণ্ট্ৰি বুলি কয় মাননীয় প্ৰধানমন্ত্ৰী মহোদয় ইয়াৰ পিছৰ কাৰ্যসূচীটো আমাৰ বাঁছবাৰীত হ'ব যিখন এটা বৰ্ডাৰ ভিলেজ হয় আৰু তাতে আমাৰ DDC মিটিং ফৰ দ্য ফাৰ্ষ্ট টাইম আমি বৰ্ডাৰ ভিলেজত কৰিবলৈ গৈ আছোঁ আৰু বিভিন্ন অন্য কাৰ্যসূচীও আমাৰ ছেকেণ্ড হাফত এইখিনি সম্পন্ন কৰা হ'ব আজি শুভ দিনত কোকৰাঝাৰবাসীক কি মেছেজ দিব এইটোৱে মেছেজ দিম যে লিভ ইন পিচ লিভ ইন এমিটি আৰু যিটো আমাৰ বিদ্যাৰ জীৱৰ স্বপ্ন যে চিটি অফ পিচ বুলি কোকৰাঝাৰৰ এটা নাম জনাজাত হৈ পৰিছে আমাৰ ফাৰ্ষ্ট ইণ্টাৰনেশ্যনেল নলেজ ফেষ্টিভেলো হৈছে আৰু এইটো আমি কণ্টিনিউ কৰোঁ ডেভেলপমেণ্ট আমাৰ নতুন চাম যি আছে নতুন ইউথসকল যি যি এটা ডেভেলপমেণ্টেল ট্ৰেণ্ডত গৈ আছে সেইটো আগলৈও আমি চলাই থাকিব পাৰোঁ যি কাৰ্যসূচী যিসকলে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিবৰ কাৰণে মেগা বিহু ইয়াতে অংশগ্ৰহণ কৰিছিলে 13 তাৰিখ আৰু 14 তাৰিখ এপ্ৰিলত যিসকলক অসম চৰকাৰৰ তৰফৰ পৰা 25,000 টকা মাননি দিয়া হৈছে আৰু তেখেতসকলক সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ কাৰণে স্বীকৃতি পত্ৰ আৰু চাৰ্টিফিকেট দিয়া হৈছে এইটো প্ৰদান কৰা অনুষ্ঠান যোৱাকালি মই বাক্সা আৰু চিৰাঙত আছিলোঁ এটা দিনতে দুটা আৰু আজি কোকৰাঝাৰ আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্ট ডেও হৈ আছে কোকৰাঝাৰ জিলাবাসীলৈ মোৰ অভিনন্দন যে আজিৰ পৰা 1983 চনত আজিৰ দিনতে কোকৰাঝাৰ জিলা নটিফিকেশ্যন হৈছে তাৰ আগত 1987 চনত মহকুমা ঘোষণা হৈছিলে আজি কোকৰাঝাৰ জিলা বহুত ক্ষেত্ৰত আগবাঢ়িছে আৰু বহুত ক্ষেত্ৰত আগবাঢ়িব লগা আছে বিহুৰ দ্বাৰা দি অসমে বিশ্বত যে এটা ৰেকৰ্ড গঢ়ি তুলিলে অভিলেখ গঢ়ি তুলিলে আৰু গোটেই সমগ্ৰ বিশ্বই আজি বিহু সম্পৰ্কে জনা হৈ গ'ল এইটো ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এটা ডাঙৰ কৃতিত্ব সফলতা কাৰণ নিজৰ সংস্কৃতিক ভাল পোৱা বহুতখিনি মানুহ আছে গতিকে এই সংস্কৃতিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ কাৰণে পৰিকল্পনা কৰা আৰু সঠিকভাৱে কৰা তেনেকুৱা মানুহ কম থাকে আজি এইটো সফলতা আকৌ এবাৰ আমাক উৎসাহিত কৰিছে আগন্তুক 2 তাৰিখ অক্টোবৰত 2nd অক্টোবৰত অসম আৰু এটা অভিলেখ সৃষ্টি কৰিব গৈ আছে যে একেটা দিনতে আমি 1 কোটি গছপুলি ৰোপণ কৰিম কোকৰাঝাৰ জিলাটো কেইবা লাখ মানে হয়তো বা গছপুলি ৰোপণ কৰা হ'ব তো আজিৰ দিনত এইখিনি মই জনাবলৈ পাই সুখী হৈছোঁ আৰু যিখিনি কাৰ্যসূচী আনুষ্ঠানিকভাৱে সেইসকলক সন্মান দিলোঁ যিসকলে বিহুৱা বিহুৱতীসকলে এইদিনা ভাগ লৈছিলে সেইসকলক আজি সন্মান দিবৰ কাৰণে আনুষ্ঠানিকভাৱে এনেকুৱা কাৰ্যসূচী যে আয়োজন কৰা হৈছে তাৰ কাৰণে মই মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ ধন্যবাদ জ্ঞাপন কৰোঁ